আজিৰ আমাৰ টপিকটো হৈছে ৰিফ্ৰেকশ্যন এট এস্ফেৰিকেল ছাৰ্ফেছ ইতিমধ্যে আমি প্লেন ছাৰ্ফেছত লাইটৰ ৰিফ্ৰেকশ্যনৰ বিষয়ে আলোচনা কৰিলো এতিয়া আহিলে স্ফেৰিকেল ছাৰ্ফেছত ৰিফ্ৰেকশ্যন কেনেকুৱা হ'ব এইখন এখন আমি স্ফেৰিকেল ছাৰ্ফেচ কনচিডাৰ কৰিছো ইয়াতে চি চেণ্টাৰ অৱ কাৰ্ভেচাৰ আৰু হৈছে আৰ হৈছে ৰেডিয়াছ অৱ কাৰ্ভেচাৰ অব দি স্ফেৰিকেল ছাৰ্ফেচ এতিয়া যদি আমি এটা অবজেক্ট অ' কনচিডাৰ কৰো এতিয়া এই অবজেক্টটোৰ ৰিফ্ৰেকশ্যন যেতিয়া হ'ব তেতিয়া ইমেজ পাবলৈ আমাক মিনিমাম দুটা ৰে লাগিব ত' এটা ৰে আমি এইটো বুলি ধৰিছো আৰু এডাল আমি প্ৰিন্সিপাল এক্সিছডাল বুলি ধৰিছো এতিয়া যেতিয়া লাইট ৰেটো অ'ৰ পৰা গৈ এনত পৰিব তেতিয়া কি হ'ব ই এংগল অফ ইনচিডেন্ট বনাবৰ কাৰণে আমি কি কৰিম নৰ্মেল এডাল কনচিডাৰ কৰিম এই ছাৰ্ফেচখনত স্পেৰিকেল ছাৰ্ফেচখনত গতিকে ডাল হৈছে নৰ্মেলডাল বুলি কনচিডাৰ কৰিছো আৰু এই নৰ্মেলডাল কাৰ মাজেৰে যাব চেণ্টাৰ অব কাৰ এইটো মিডিয়াম আমাৰ আহিলে এয়াৰ মিডিয়াম আৰু এই মিডিয়ামটো আহিছে গ্লাছ মিডিয়াম এতিয়া যেতিয়া লাইট এটা ৰেয়াৰ মিডিয়ামৰ পৰা ডেন্সাৰ মিডিয়ামলৈ যায় নৰ্মেলৰ ওচৰ চাপি আহে ৰিফ্ৰেক্টেড ৰেডাল গতিকে এতিয়া এই ৰেডাল কাৰ ওচৰলৈ চাপি আহিব ৰিফ্ৰেক্টেড ৰে ওচৰলৈ চাপি আহিব আৰু ই কি বনাব এইটো এটা ৰিফ্ৰেক্টিভ এংগল আৰ দিব এতিয়া যদি এপাৰচাৰটো স্ফেৰিকেল চাৰ্ফেচখনৰ এপাৰচাৰটো আমি বহুত বেছি সৰু বুলি ধৰো তেতিয়াহ'লে আমি এই পৰ্চনটো আমি নেগলেক্ট কৰিব পাৰোঁ তাৰমানে আমি ইয়াত ট্ৰাইংগল অ' এন এম বুলি ক'ব পাৰোঁ আৰু এইফালে আমি এন এম চি ট্ৰায়েংগল ক'ব পাৰোঁ তেনেদৰে আমি এন এম আই ট্ৰায়েংগল বুলি ক'ব পাৰোঁ মানে আমি এই পৰ্চনটো নেগলেক্ট কৰিছো ত' এতিয়া আমি স্মল এংগল এপ্ৰক্সিমেচন যদি ধৰোঁ তেতিয়াহ'লে এই ট্ৰাইংগলটোৰ পৰা আমি কি লিখিব পাৰিম ইয়াৰ পৰা আমি লিখিব পাৰিম টেন এংগল এন অ' এম ইকুৱেল কিমান আহিব এই ট্ৰাইংগলটোৰ পৰা কিমান আহিব এম এন ডিভাইডেড বাই অ' এম আহিব এম এন ডিভাইডেড বাই অ' এম আহিব তেনেদৰে এই ট্ৰাইংগলটোৰ পৰা কি আহিব টেন এন চি এম কি আহিব এম এন বাই এম চি আহিব আকৌ এন আই এম এই ট্ৰাইংগলটোৰ পৰা কি আহিব সেইটোৰ পৰা আহিব আমাৰ এম এন ডিভাইডেড বাই এম আই আহিলে হৈ গ'ল এতিয়া যদি আমি এই এংগলবিলাক বহুত বেছি সৰু বুলি কনচিডাৰ কৰোঁ তেতিয়াহ'লে কি আমি লিখিব পাৰোঁ এইটো আমি কি লিখিব পাৰোঁ ট্ৰাইংগল এন অ' এম আমি লিখিব পাৰোঁ সেইটো আমি লিখিব পাৰোঁ এন চি এম এইটো আমি লিখিব পাৰো এন আই এম কেলে এংগলছ আৰ ভেৰী স্মল ডেয়াৰ ফ'ৰ কি হৈছে যিবিলাক আমাৰ টেন থিতা আমি কেনেকে লিখো অকল থিতা বুলি লিখো হয় নে তেনেদৰে আমি কি লিখিম টেন এংগল এন অ' এম ইকুৱেল অকল এংগল এন এম এম বুলি লিখিব পাৰিম তেনেদৰে আমি বাকীকেইটা লিখি লৈছো এতিয়া এইটো ফিগাৰত চোৱা আইটো যদি আমি ইনচিডেণ্ট এংগল ধৰোঁ সেই ইনচিডেণ্ট এংগলটো কি হৈছে এই ডাঙৰ ট্ৰাইংগলটোৰ এক্সটেৰিঅৰ এংগল হৈ আছে বা বৰ্হী কোণ হৈ আছে এতিয়া বহী কোণটো কি হয় ত্ৰিভুজৰ দূৰৱৰ্তী অন্তঃ কোণ দুটাৰ সমষ্টিৰ সমান বুলি আমি আগত পাই আহিছো এতিয়া এই আইটো কাৰ সমান হ'ব এইটো এইটো এংগল আৰু এইটো এংগলৰ সমষ্টিৰ সমান হ'ব গতিকে আমি লিখিব পাৰোঁ আই এক্সটেৰিঅৰ এংগল দেয়ার ফর আই ইকল কার সমান হব এই এন ও এম এন ও এম প্লাস আর কার সমান হব এন সমান হব এন সমান হব এটা আমি এন এম আর এন কি পাইছিল পাইছিল এম এন বাই ও এম এন আমি লিখিম এম এন বাই এম আক এন আমি লিখিম এম এন বাই এম সি বলে লিখিল আমি এতিয়া যদি এইটো ট্ৰাইংগল কনচিডাৰ কৰোঁ এই সৰু ট্ৰাইংগলটো যদি কনচিডাৰ কৰোঁ তাৰ পৰা আমি আৰ উলিয়াব লাগে আৰ আমি কেনেকৈ উলিয়াম আমি এইটো এক্সটেৰিয়াৰ এংগল ধৰি লম গতিকে আমি কি লিখিম এগেইন এংগল এন চি এম ইকুৱেল কিমান লিখিব পাৰিম আৰ প্লাছ এংগল এন আই এম আমি লিখিব পাৰিম তাৰমানে এন চি এম এই এন চি এমটো এক্সট্ৰাৰ এংগুল হয় এইটো কাৰ সমান হ'ব এটো আৰু এটো প্লাছ হ'ব হয় নাই গতিকে আমি লিখিছো আৰ প্লাছ এন আই এম এতিয়া আমাক এটো নালাগে আমাক কি লাগে আমাক আৰ লাগে গতিকে আমি ইয়াৰ পৰা যদি আৰ টো লিখিবলৈ যাওঁ কেনেকৈ লিখিম আৰ ইকুৱেল টু এন চি এম মাইনাছ এন আই এম এনেকৈ লিখিলোঁ এতিয়া আমি কি কৰিম এন চি এম মানে কি পাইছিলোঁ আৰু এন আই এম কি পাইছিলোঁ সেইকেইটা বঢ়াই দিম এন চি এম আমি পাইছিলো এম এন বাই এম চি আৰু এন আই এম আমি পাইছিলো এম এন বাই এম আই আমি পাইছিলো হৈ গ'ল এতিয়া আমাৰ কি আহিব যদি আমি স্নেলছ ল চাওঁ স্নেলছ ল কি আছিলে চাইন আই বাই চাইন আৰ ইকুৱেল এন টু বাই এন ওৱান আছিলে ইয়াত এন টু হৈছে আমাৰ গ্লাছ মিডিয়ামটো আৰু এন ওৱান হৈছে এ আৰ মিডিয়ামৰ ৰিফ্লেক্টিভ ইণ্ডেক্স হ'ল গতিকে এতিয়া যদি স্মল এংগল কনচিডাৰ কৰি এইটো কি আহিব চাইন আই টো অকল আই হৈ যাব আমি কেনেকৈ লিখিব পাৰিম এন ৱান আই ইকুৱেল টু এন টু আৰ লিখিব পাৰোঁ চাইন আই অকল আই হৈ যাব আৰু চাইন আৰ টু অকল আৰ হৈ যাব তাৰমানে এতিয়া ইয়াৰ পৰা আমি যদি আই আৰু আৰৰ যদি ইকুৱেচনকেইটা যদি ইয়াত প্লেচ কৰি দিওঁ কিমান আহিব এন ওৱান আইৰ জেগাত আহিব এম এন বাই অ' এম প্লাছ এম এন বাই এম চি ইকুৱেল এন টু এন টু কিমান আহিব আৰৰ ভেলুকেইটা আহিব এম এন বাই এম চি মাইনাছ অফ এম এন বাই এম আই আহিলে হৈ গ'ল এতিয়া চবতে এম এন এম এন আছে গতিকে এইটো এম এনটো কেঞ্চেল কৰি দিছো ইয়াত কি কি বাকী থাকিব এন ওৱান বাই অ' এম প্লাছ এন ওৱান বাই এম চি ইকুৱেল এন টু বাই এম চি মাইনাছ অফ এন টু বাই এম আই থাকিলে হ'ল এতিয়া আমি কি কৰিম যদি চাইন কনভেনশ্যন ইউজ কৰোঁ ইয়াত আমি কি কৰিম চাইন কনভেনশ্যন যদি ইউজ কৰো কি কি হ'ব চোৱা আমাক কি লাগে অ এম লাগে এম চি লাগে আৰু এম আই লাগে হয়নে গতিকে আমাক কি লাগে অ' এম লাগে এম চি লাগে আৰু এম আই লাগে এতিয়া অ' এমডোখৰ কোনটো হয় অ এম ডোখৰ কি আছিলে অবজেক্ট ডিচটেঞ্চ আছিলে আমি ক'ৰ পৰা মেজাৰ কৰিম প'লৰ পৰা মেজাৰ কৰিম কোনটো ডাইৰেকশ্যনত মেজাৰ কৰিম এইটো ডাইৰেকশ্যনত তাৰমানে ইনচিডেণ্ট লাইটৰ এগেইনষ্টত আমি মেজাৰ কৰিছো গতিকে আমাৰ এইটোত কি আহিব মাইনাছ অফ ইউ আহিব তেনেদৰে এম আই কি দিব ইমেজ ডিচটেঞ্চ দিব কোনটো ডাইৰেকশ্যনত দিব লাইটৰ ডাইৰেকশ্যনটোতে দিছে গতিকে ইমেজ ডিচটেঞ্চটো কি আহিব প্লাছ ভি আহিব এম আই আহিলে আমাৰ কি প্লাছ ভি আহিলে আকৌ এম চিয়ে কি দিছে ৰেডিয়াছ অফ কাৰ্ভেচাৰ দিছিলে ক'ৰ পৰা জুখিম আমি ইয়াৰ পৰা আমি মেজাৰ কৰিম এমৰ পৰা যদি মেজাৰ কৰোঁ ই কি দিব ৰেডিয়াছ অফ কাৰ্ভেচাৰ দিব এইটো ডাইৰেকশ্যনত লাইটৰ ডাইৰেকশ্যনত গতিকে আমাৰ আহিছে এইটো আৰ আহিছে এতিয়া আমি এই বেলুকেইটা যদি ইকুৱেশ্যনটোত প্লেচ কৰি দিওঁ তেতিয়াহ'লে কি কি আহিব চোৱা ইয়াত আমাৰ কি কি আহিব এন ওৱানটো থাকিলে অ' এমৰ জেগাত আমি কি বহাম মাইনাছ ইউ প্লাছ এন ওৱান এম চিৰ জেগাত কি লিখিম আৰ ইকুৱেল এন টু এম চিৰ জেগাত আমি কি লিখিম আৰ আৰু ইয়াত কি লিখিম এম আৰ জেগাত আমি কি লিখিম ভি লিখিম হ'ব এতিয়া এইটোক যদি আমি সজাই লিখিবলৈ হয় আমি কেনেকৈ লিখিম এই টাৰ্ণটো ৰাইট হেণ্ড চাইডত আছে ইয়াত নিগেটিভ আছে ইয়াত যদি লেফট হেণ্ড চাইডলৈ লৈ যাওঁ পজিটিভত আহিব গতিকে আমি এইটোক লিখিব পাৰোঁ এন টু বাই ভি মাইনাছ এন ওৱান বাই ইউ ইকুৱেল এন টু বাই আৰ মাইনাছ এন ওৱান বাই আৰু গতিকে এই ইকুৱেশ্যনটো আমাক কি দিব ইমেজ ডিষ্টেঞ্চ অবজেক্ট ডিচটেঞ্চ ৰেডিয়াছ অব কাৰ দুটা মিডিয়ামৰ ৰিফ্ৰেক্টিভ ইণ্ডেক্সৰ মাজৰ ৰিলেচনটো দিব